মানুহৰ ওচৰত যি বস্তু থাকে তাক খুব সহজেই মানুহে আনৰ ওচৰত মূল্যহীন কৰিব পাৰে কাৰোবাৰ ভাল চাকৰি আছে টকা পইচাৰ ক্ষেত্ৰত সমস্যা নাই তেওঁ যেন খুব সহজেই কৈ দিব পাৰে এই টকা পইচাৰ মূল্য নাই থকা নথকা একেই কথা কিন্তু এইটো কথা ভাবি নাচায় যে কোনোবাই সেই টকা ঘটিবলৈও কিমানে যে সাৰক পানী কৰি আছে এটা সুস্থ জীৱন থকা মানুহে অনাশয়ে কৈ দিয়ে জীয়াই থাকিবলৈ মন নাই কিন্তু কিমানে যে নাৰ্ছিং হোমৰ বিচনাত শুই ঈশ্বৰক উশাহৰ ভিক্ষা খুজিছে তাৰ উমান নাপায় আমাৰ কাষত থকাবোৰ আমি সদায় আনৰ ওচৰত মূল্যহীন কৰি পেলাওঁ কিন্তু আমাৰ থকাখিনিক পাবলৈ কিমানে প্ৰাৰ্থনা কৰিছে সেয়া ভাবি নাচাওঁ সকাহখিনিৰে সন্তুষ্ট হ'লে হাঁহিবোৰে নিজেই ঠিকনা বিচাৰি আহিব জোনক লৈ কবিতাহে লিখিব পাৰি কিন্তু জোনটো আনি নিজৰ কৰিব নোৱাৰি পোহৰ লাগিলেতো মাটি চাকি নাইবা বিজুলী বাটিয়েই জ্বলাব লাগিব সুখ আৰু দুখ মানুহে সদায় কৰ্ম আৰু ভাগ্যৰ বলত পায় ধনী দুখীয়াৰ ইয়াৰ লগত কোনো কথা নাই কাৰণ কান্দিবলগীয়া থাকিলে ৰাজমহলতো মানুহে কান্দে আৰু হাঁহিবলগীয়া থাকিলে ভঙা ভজাতো হাঁহিৰ গুঞ্জন উঠে